ইউটিউব চেনেল আসামিজ জেকে। আজি ভিডিওটো লৈ আছো আপোনালোকৰ বাবে অসম বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ অতি ইম্পৰ্টেণ্ট কোৱেশ্যন। আজি ভিডিওটোৰ প্ৰথম কোৱেশ্যনটো হৈছে, প্ৰথম ভাৰতীয় মহাকাশ চাৰিজন কোন আছিল? প্ৰথম ভাৰতীয় মহাকাশ চাৰিজন হৈছে ৰাকেশ শৰ্মা। তেওঁৰ নামটো হৈছে ৰাকেশ শৰ্মা। দুই নম্বৰ কোৱেশ্যনটো হৈছে, প্ৰথম ভাৰতীয় মহিলা মহাকাশ চাৰিজন কোন আছিল? প্ৰথম ভাৰতীয় মহিলা মহাকাশ চাৰিজন হৈছে কল্পনা চাওলা। তেওঁৰ নামটো হৈছে কল্পনা চাওলা। তিনি নম্বৰ কোৱেশ্যনটো হৈছে, প্ৰথম ভাৰতীয় কৃত্ৰিম উপগ্ৰহ কি আছিল? প্ৰথম ভাৰতীয় কৃত্ৰিম উপগ্ৰহটো হৈছে আৰ্যভট্ট। নাম হৈছে আৰ্যভট্ট। চাৰি নম্বৰ কোৱেশ্যনটো হৈছে, অক্সিজেন নোহোৱাকৈ এভাৰেষ্ট বিজয়ী প্ৰথম ভাৰতীয় কোন আছিল? অক্সিজেন নোহোৱাকৈ এভাৰেষ্ট বিজয়ী প্ৰথম ভাৰতীয় লোকজন হৈছে ফু দৰ্জী। পাঁচ নম্বৰ কোৱেশ্যনটো হৈছে, প্ৰথম ভাৰতীয় মহিলা IPS কোন আছিল? তেওঁ হৈছে কিৰণ বেদী। তেওঁৰ নামটো হৈছে কিৰণ বেদী। ছয় নম্বৰ কোৱেশ্যনটো হৈছে, নোবেল বঁটা পোৱা প্ৰথম ভাৰতীয় কোন আছিল? নোবেল বঁটা পোৱা প্ৰথম ভাৰতীয় কোন আছিল? তেওঁ হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ। সাত নম্বৰ কোৱেশ্যনটো হৈছে, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতিজন আছিল ৰাজেন্দ্ৰ প্ৰসাদ। তেওঁৰ নামটো হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। আঠ নম্বৰ কোৱেশ্যনটো হৈছে, ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? এইটো সকলোৱে জানে, তেওঁ বুলি মই এই কোৱেশ্যনটো আপোনালোকৰ ইয়াত চামিল কৰিছোঁ। প্ৰথম ভাৰতীয় প্ৰধানমন্ত্ৰীজন হৈছে জৱাহৰলাল নেহৰু। আন এটা অতি ইম্পৰ্টেণ্ট কোৱেশ্যন হৈছে, প্ৰথম ভাৰতীয় মহিলা প্ৰধানমন্ত্ৰী কোন আছিল? এইটো হয়তো সকলোৱে নাজানিব পাৰে, সেইকাৰণে মই এই কোৱেশ্যনটো চামিল কৰিলোঁ। তেওঁ হৈছে ইন্দিৰা গান্ধী। তেওঁৰ নামটো হৈছে ইন্দিৰা গান্ধী। আন এটা ইম্পৰ্টেণ্ট কোৱেশ্যন হৈছে, ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকী হৈছে সুচেতা কৃপালিনী। এঘাৰ নম্বৰ কোৱেশ্যনটো হৈছে, জালিৱানাৱালাবাগৰ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল? সেই হত্যাকাণ্ড সংঘটিত হৈছিল 1930 চনত। বাৰ নম্বৰ কোৱেশ্যনটো হৈছে, চিপাহী বিদ্ৰোহৰ প্ৰথম শ্বহীদ কোন আছিল? চিপাহী বিদ্ৰোহৰ প্ৰথম শ্বহীদগৰাকী হৈছে মংগল পাণ্ডে। তেৰ নম্বৰ কোৱেশ্যনটো হৈছে, ভাৰতৰ কোন ঠাইত প্ৰথম চিপাহী বিদ্ৰোহ আৰম্ভ হৈছিল? সেই ঠাইডোখৰ নাম হৈছে মিৰাট। অতি ইম্পৰ্টেণ্ট আন এটা কোৱেশ্যন হৈছে, কোনে মহাত্মা গান্ধীক বাপু বুলি আখ্যা দিছিল? তেওঁ হৈছে সুভাষ চন্দ্ৰ বসু। পোন্ধৰ নম্বৰ কোৱেশ্যনটো হৈছে, মহাত্মা গান্ধীয়ে কেতিয়া আততায়ী হাতত প্ৰাণ দিছিল? মহাত্মা গান্ধীয়ে 1948 চনত 30 জানুৱাৰীত আততায়ী হাতত প্ৰাণ আহুতি দিছিল। সোতৰ নম্বৰ কোৱেশ্যনটো হৈছে, মোহন দাস কৰমচাদ গান্ধীক কোনে মহাত্মা আখ্যা দিছিল? মোহন দাস কৰমচাদ গান্ধীক ৰবীন্দ্ৰনাথ ঠাকুৰে মহাত্মা বুলি আখ্যা দিছিল। ওঠৰ নম্বৰ কোৱেশ্যনটো হৈছে, দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত আজাদ হিন্দ ফৌজে সৰ্বপ্ৰথম ভাৰতৰ কোন ঠাইত পতাকা উৰুৱাইছিল? জেগাডোখৰ নাম হৈছে কোহিমা। 19 নম্বৰ কোৱেশ্যনটো হৈছে, ভাৰতত প্ৰথম স্বাধীনতা যুদ্ধ কেতিয়া যুঁজা হৈছিল? 1857 চনত। অন্তিম কোৱেশ্যন অৰ্থাৎ 20 নম্বৰ কোৱেশ্যনটো হৈছে, মহাত্মা গান্ধীয়ে সৰ্বপ্ৰথম অসহযোগ আন্দোলন কেতিয়া আৰম্ভ কৰিছিল? তাৰ উত্তৰটো হৈছে 1920 চনত। হেল্ল' ফ্ৰেণ্ড, এনেদৰে জেনেৰেল নলেজৰ ভিডিঅ' আৰু পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আসামিজ জিকে।